ৰাতিপুৱা মই প্ৰথম জন মানুহ যে এজনে চলে চাইব বোলাই আনিছো ৰাজবাইৰ কণ্ঠত শুনিব আৰু ৰাজবাই গীতাখন কাৰ পৰা শিকি আছে তেওঁৰ গুৰু কোন সেইটো আমি জানিব বিচাৰো মায়াবিনী নমস্কাৰ বন্ধুসকল আজি মই নতুন ৰূপত ওলাইছো ৰাতিৰ আকাশত মানে ৰাতিৰ আকাশত নহয় ঘৰৰ তলতে আছো আৰু সকলোকে মোৰ চেনেল চেলেব লোকলৈ স্বাগতম জনাইছোঁ আৰু আজি মই ৰাতি কিয় আহিছোঁ মোৰ লগত আছে ৰাজবাই আৰু সকলোৰে মৰমৰ ৰাজবাই ৰাজবাইৰ কণ্ঠত আপোনালোকে আগতেও গীত শুনিছিল আৰু আজি নতুন ৰূপত এটা গীত শুনিবলৈ আপোনালোকে পাব নিশ্চয় আৰু মই ৰাজবাইক মোৰ চেনেললৈ আমন্ত্ৰণ জনাইছোঁ ৰাজবাই আৰু ইয়াৰ ৰাজবাইক আমি স্বাগতম জনাইছোঁ আমাৰ মাজলৈ নমস্কাৰ মই ৰাজ কাশ্যপ এইটো মোৰ লগৰীয়া জয়ন্ত শৰ্মা চেলেব লগৰ মাষ্টাৰ নহয় আজি মোৰ তাত আহিছে এই কিবা কিবি সুধিব বুলি কৈছে কিবা সুধে মই গম পাব আৰু একচুৱেলি মই ক'ব বিচাৰিলে ৰাজবাইক মই অনুৰোধ জনালোঁ মানে কি আগতে ৰাজবাইৰ লগত মই আপোনালোকক দেখুৱাইছিলোঁ ৰাজবাইৰ কণ্ঠত বহুত ধুনীয়া ধুনীয়া গীত দেখুৱাইছিলোঁ আৰু এতিয়া মানে কি আজি ৰাজবাইৰ ঘৰত মানে একচুৱেলি ৰাজবাইৰ ঘৰত আহি কিনে আৰু এটা কোণাত সোমাই আছো মানে কি কোণা বুলি কলো আৰু মানে ৰুম এটাৰ একদম পোনপ্ৰথমে ৰাজবাইৰ কাষলৈ লগিছো আৰু ৰাজবাই এটা নতুন কৰি কিবা মানে কিবা এটা কামত আগুৱাই আছে আৰু তোমাৰ ল'ব বিচাৰিছে মানে এইটো আচলতে ৰাজনীতিক লৈ লিখা এটা গীত মই মাজতে এটা ওলাইছিলো কলাবেৰী দি ভাৰ্চন টু বুলি মানে এইটো ভাৰ্চনটো ৰিমিক্স চাউণ্ডটো মানে আপোনালোকে ৰাইজসকল আপোনাৰ নিশ্চয় দেখা পাব মোৰ চেনেলত মই তাৰ লিংকটো দি দিম তাৰ ইউটিউব চেনেলতে আছে আৰু মানে ই কোৱা মতে বাবুদাৰ কণ্ঠত যোনটো পেডেল মাৰি মাৰি আহিছে ন সেইটো পেডেল মাৰি মাৰিৰ চংটোত মানে কাভাৰ চং এটা বনাইছে ঠিক আছে সকলোৱে মৰমৰ ৰাজবাইৰ সকলোৱে মানে ৰিকুৱেষ্ট কৰি থাকে মোক মানে আহিব লাগে ফেচবুকত লাইভ আহিব লাগে আৰু এইদুদিন কিবা এটা প্ৰব্লেমত লাইভ আহিব পৰা নাই আৰু এতিয়া মোৰ চেনেলৰ থ্ৰুদি আপোনালোকে দুই লাইন মানে কিবা ৰাজবাইৰ কণ্ঠত শুনিব পাৰিলে নিশ্চয় সুখী হ'ম আমি নে কি কয় ঠিক আছে মই যিটো নতুন গীত মই পেডেল মাৰিবাৰ ভাষণটো কাম কৰি আছো মানে দুই লাইন মই শুনাই দিওঁ মানে তোমাৰ কণ্ঠত তোমাৰ কণ্ঠত এয়াৰাইজ আপোনালোকে দেৰি নকৰি ৰাজবাইৰ কণ্ঠত শুনিবলৈ চেষ্টা কৰক ঠিক আছে ট্ৰাই কৰিছোঁ গাবৰ কাৰণে মই গীতাখন আচলতে কমপ্লিট হোৱা নাই তো কথাটো এবাৰ ট্ৰাই কৰিছোঁ ঠগি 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 সকলো ৰাজনীতিলে গায়ক অভিনেতাই এইবাৰ দলে বলে দলে বলে ইলেকশ্যন খেলি পৰে ও আমাক ঠগি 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 সকলো ৰাজনীতিলে গায়ক অভিনেতাই বাৰ গলে বলে দলে বলে ইলেকশ্যন খেলি পৰে গায়ক ফুৰে চহৰে গৈ কিমান যে কৰিব কাম ইলেকশ্যন গুচি গলে হাই ঐ কৃষ্ণ হাই ঐ ৰাম গায়ক অভিনেতাই বাৰ দলে বলে দলে বলে গাব গৈ প্ৰগতিৰে গান বহুত ভাল লাগিছে আৰু মই ভাবো আপোনালোকো ভাল পালে বুলি ভাবিলো বস্তুটোৱে দেই অকমান ওলাইছো এইটো কাৰণে মানে কাকো ট্ৰল দিবৰ কাৰণে নহয় আচলতে ইয়েছ এইটো জাষ্ট ওলাইছো এটা খুব আছে মনত য'ত আমি মোৰ মানে ৰিয়েল লাইফত চলি আছে এইবিলাক চলি আছে সেইটোৰ বিষয়ে অলপ আৰু ৰিয়েল লাইফত মানে আচলতে এইটো হোৱা কথা আৰু মই যিটো গীতৰ বা গীতৰ যিখিনি খুলি আছে সেইখিনি বুলি আচলতে এইটোৱে প্ৰকাশ কৰি আছো যে ঠিক আছে আমি নেক্সট এটা লেভেললৈ যাব বিচাৰোঁ মানে মানে এতিয়া বৰ্তমান অৱস্থাত মানে অসমত কি চলি আছে মানে কৰোণা ভাইৰাছ আৰু ইভাগে কা আন্দোলন আৰু ইভাগে মানে বিজেপি চৰকাৰে সকলো মানে বেলেগ বেলেগ চিৰিজ চলি আছে তাৰ মাজতে মই ৰাজবাইক এটা অনুৰোধ কৰিব বিচাৰোঁ মানে যিহেতু ৰাজবাই সকলোৰে মৰমৰ আৰু জুবিন দাৰ বহুত ডাঙৰ ফ্ৰেণ্ড হয়
জুবিনদাৰ বিষয়ে কি কব? জুবিনদাৰটো অলপ আগতে ৰাষ্ট্ৰীয় চাইলা বিষয়ে তুমি মই গম পালো, বোলে জুবিনদাৰ বিষয়ে কি কবা তুমি অলপমান কিবা? জুবিনদাক মই আচলতে মনে কৰে বহুত বহুত বেছি ভাল পাওঁ। লাভ ইউ জুবিনদা, অলৱেজ লাভ ইউ জুবিনদা। সদায় ৰক আৰু সদায় ৰক হৈ থাকিব, তেখেতে মাটিৰ মানুহ। তেখেতক মই মাটি কোনো মানে মানে কোনো এটা কামত মই ক'ব নোৱাৰোঁ যে তেখেতে বেয়া কৰিছে। আজি নৱপ্ৰজন্ম সেইবাবে আচলতে তেওঁৰ লগত আছে। মই জীৱনত তেখেতক বেছি ভাল পাওঁ আৰু তেখেতৰ কামবিলাক সদায় এটা সৰু বাচ্চাৰ নিচিনা তেখেতৰ কামবিলাক, সেইটো কাৰণে মানুহে ভাল পায়। তাতে এটা কথা হ'ল, জুবিনদাৰ মাজতে বহুত কিবা কিবি ওলাইছে, বহুত কিবা কিবি ওলাইছে। মানে এইবিলাক আহি গ'ল, ক্ৰিকেট আহি গ'ল, সেইটো হয়। মানে বুজি পালে ৰাইজে, বুজি পালে আমাৰ ফেচবুকত জেড জি কাশ্যপ আছে। মই কেতিয়াও জেড জি টাইটেলটো মই কেতিয়াও মানে নুগুচাওঁ মই ফেচবুকৰ পৰা, যেতিয়ালৈকে ফেচবুক চলাই থাকো। আৰু মানে একদম দাদা আৰু মই এটা কথা ক'ব বিচাৰোঁ ইয়াৰ মাজতে, মানে কি ৰাজভাইৰ লগত আমি কথা পাতি আহি আছোঁ। ৰাজভাইৰ কিছুমান মানে মোৰ মনৰ প্ৰিয় প্ৰশ্ন আৰু ৰাজভাইৰ প্ৰিয় বস্তু সেইবিলাক আপোনালোকৰ মাজত শ্বেয়াৰ কৰিব বিচাৰোঁ। আৰু ৰাজভাই ইমানতে মই সুধিব পাৰোঁ, তোমাৰ প্ৰিয় খাদ্য কি? বহুত কিবা কিবি আহি পৰে। আচলতে মই শাক পাচলি একেবাৰে বেয়া পাওঁ। মই কথাটো কৈ আছো শুনা, মই শাক পাচলি বেয়া পাওঁ। মই আপেল ভাল লাগে, ড্ৰিংটো মই আপেলৰ লগতে খাওঁ। প্ৰিয় ফিল্ম কমেডি ফিল্ম ভাল লাগে, অক্ষয় কুমাৰৰ কমেডি মই দেজন দিলে চাই থাকো। মই আৰু মই ইয়াৰ মাজতে আপোনালোকে হয়তো নাজানে, ৰাজভাইৰ জন্ম ক'ত হৈছে মই সেইটো জানিব বিচাৰোঁ। ৰাজভাইৰ জন্ম ক'ত তোমাৰ? মোৰ জন্ম নলবাৰী। নলবাৰী গাঁৱৰ নাম কি, মানে কোনখন হস্পিটেলত জন্ম হৈছিলে সেইটো জানিব বিচাৰোঁ না কি কয়? আচ্ছা সেইটো ক'লে আচলতে জন্মদিনাখন মই গম নাপাওঁ ক'ত জন্ম হৈছো। কোৱা কথা, মই সৰু এখন গাঁও আলোকপুৰ, আলোকপুৰ মই তাত তাত জন্মগ্ৰহণ কৰা। আৰু আমাৰ নলবাৰী হস্পিটেল শহীদ মুকুন্দ কাকতি অসমৰ চিকিৎসালয়, তাতো মই জন্মগ্ৰহণ কৰোঁ। মই গান গাইছোঁ, গান গাই ভাল লাগে, চ' গাইছোঁ। কিন্তু কি কাৰণত ইণ্টাৰভিউ লৈছোঁ মই ক'ব নোৱাৰোঁ। মানে আজি ৰাজভাইৰ কাষত আহিব পাৰি মই নিজে বহুত সুখী হৈছোঁ, আৰু আপোনালোকক দেখুৱাবই বেছি সুখী হৈছোঁ। কাৰণ কিয়তো আপোনালোকে কমেণ্টত জনাই আছে, ৰাজভাই লাইভ লাগে, লাইভ লাগে, তুমি লাইভ আহা। আৰু ৰাজভাই ইউটিউব চেনেল, চৰি, এই ফেচবুক চেনেলত মানে লাইভ আহি থাকে, আপোনালোকে নিশ্চয় সকলোৱে আকোৱালি লৈ থাকে আৰু কমেণ্ট কৰি থাকে বহুত ভাল ভাল, আৰু লাইভবোৰ চাই কিনে আপোনালোকে বেছি ভাল পায়। আৰু সেইটো কাৰণে আজি মই ৰাজভাইৰ ঘৰত আহি কিনে ৰাজভাইৰ এটা মানে কি ভিডিঅ' এটা লোৱাৰ কাৰণে চেষ্টা কৰিছোঁ। আৰু নিশ্চয় আপোনালোকে কমেণ্ট কৰি জনাব কেনেকুৱা পাইছে ৰাজভাই, আৰু কিমান বেছি আগুৱাব লাগে আৰু কি কৰিলে ভাল হ'ব, আপোনালোকে সকলোৱে কমেণ্ট কৰি জনাব। আমাৰ ইয়াৰ মাজতে ৰাজভাইৰ পৰা বহুত কথা জানিব লগা আছে, জানি থাকিম, আমি শুনি থাকিম, আপোনালোকে নিশ্চয় চাই থাকিব। আৰু তাৰ আগতে আমি ৰাজভাইৰ কণ্ঠত আৰু ৰাজভাইৰ গীত এখন আগবঢ়াই দিছোঁ, আৰু আমি এটা দুই লাইন দাদাৰ গান শুনিব বিচাৰোঁ। ইয়েছ, ঠিক আছে। মই এবাৰ হোৱা, মই আগতে কৈছোঁ যে মই গীতাখন কেতিয়াও হোৱা নাই, এই গীতাখন থমাই দিলে মোৰ মানে চিন্তা হয়। ৰাজভাই গীতাৰখন শিকি আছে, শিকি আছে, শিকি আছে আৰু শিকি থাকিব। আৰু ৰাজভাই গীতাৰখন কাৰ পৰা শিকি আছে, তেওঁৰ গুৰু কোন সেইটো আমি জানিব বিচাৰোঁ। মই গুৰু বুলি ক'লে আচলতে মই নামটো তেওঁ লওঁ বাৰু, কীৰ্তিদীপ মেধি, তেওঁ বহুত ধুনীয়াকৈ মানে গীতাৰখন মাজে মাজে শিকায়, মই নাথাকোঁ, আমি বেছি লগ নাপাওঁ। হয়, তো যেতিয়া মই নলবাৰী যাওঁ তেতিয়া মোক কীৰ্তিদীপ মেধি মোৰ ভাই হয়, কীৰ্তি ভাই বুলিয়ে মই আচলতে মই মাতো দাওঁ। তো তেওঁ মোক শিকাইছে বহুখিনি, কিবা মই ৰাতি দুটা তিনিটা বজালৈকে তেওঁৰ লগত বহোঁ যেতিয়া নলবাৰী যাওঁ। আৰু সকলোৰে জানে আপোনালোকে হিয়া মেধি বাৰ ভাইটি কীৰ্তিদীপ মেধি, আৰু কীৰ্তিদীপ মেধিৰ পৰাই তেওঁ গীতাৰখন শিকাৰ কাৰণে চেষ্টা কৰি আছে আৰু শিকি আছে। আৰু ইয়াৰ পিছত আমি গান জুবিনদাৰ দুই গান শুনিব বিচাৰোঁ। ঠিক আছে, মই
খাব ট্রাই কৰিছো মই সহায় কৰিম লগত গাব মানে ঠিক তেন না জানো মই ট্রাই কৰিছো মায়াবিনী ৰাতিৰ বুকু দেখা পালো তোমার সুবি ধরা দিলা গোপনে তুমি যে মোর শুকান মনর মিয়র শেষা তু পালামি রোদরে নই মোর দেহর প্রতি পুয়াত ধুমুহার সদে মো বহু যুগরে নাসু ওয়ধারু খসাবু বহু দিনরে আপু নিজানর গান মোর শেষ হব ভাবো তোমার বুকু মায়াবিনী রাতির বুকু দেখা পালো তোমার ছবি ধরা দিলা গোপনে আহি হিয়ার কুমু সঁচাকৈ মোৰ ফালৰ পৰা বহুত ভাল লাগিল আৰু আপোনালোকে নিশ্চয় কমেণ্ট কৰি জনাব কেনেকুৱা পালে ৰাজভাইৰ কণ্ঠত মিলন মিলন মই আপোনালোকক শুনাব চেষ্টা কৰি আছোঁ কিমান বেছি ভাল পালে নিশ্চয় কমেণ্ট কৰি জনাব মানে জানিব বিচাৰোঁ ৰাজভাইৰ লাভ ষ্টৰীৰ বিষয়ে আপোনালোকে হয়তো কোনো লাভ ষ্টৰীৰ বিষয়ে অলপো নাজানো এইটো ক'ব একেবাৰে দিগদাৰ তথাপিও আমি একদম শ্বৰ্টকাটত শুনিব বিচাৰোঁ মানে লাভ ৰাজভাইৰ লাভ ষ্টৰীটো কেনেদৰে হৈছিল আৰু সকলোৱে জানে ৰাজভাই বিয়া কৰাইছে আৰু মানে তেওঁৰ ৱাইফৰ লগত খালি নিদিবি ফটো পাই থাকে ফেচবুকত সকলোৱে ৰাজ জেদজী কাশ্যপ বুলি এফবিত আছে এফবিত সকলোৱে পাই থাকে আৰু মই এতিয়া শুনিব বিচাৰোঁ ৰাজভাই নিজৰ মুখেৰে লাভ ষ্টৰীৰ বিষয়ে মানে তুমি ক'ত লাগ পাইছিলা আৰু কেনেদৰে বিয়া পাতিলা বা সেইখিনি জানিব এইটো ক'ব দিগদাৰ আচলতে এইটো মই লগ পাইছিলোঁ বুলি ক'লে আচলতে নলবাৰীত সকলোতকৈ ডাঙৰ ৰাস পূজা হয় আৰু মানে আমাৰ নলবাৰীত লাগ পাইছিলোঁ প্ৰথমতে মই গুৱাহাটীত আছিলোঁ তেতিয়া গুৱাহাটীত তেতিয়া আচলতে তাই তাই বুলি ক'লে মোৰ মিছেজ মিছেজৰ কথা কৈছোঁ তাই নলবাৰীত ৰাস চাব ওলাইছিলে সেইদিনাখন তেতিয়া মই মোৰ লগৰীয়া এজনৰ লগত মই ৰাস চাব যোৱাৰ তাই ওলাইছিলে তেতিয়া তো ৰাস চালোঁ ৰাস চোৱাৰ পিছত তাৰপৰা প্ৰথমতে তাই ফোন কৰিছিল মই ফোন কৰা নাই মানে কি প্ৰথমতে তুমি ফোনত লগ পাইছিলা নেকি ফোনত লগ পোৱা নাই তেতিয়াহ'লে মানে তাই মোক ডাইৰেক্ট লগ পাইছিলোঁ তাই নলবাৰীলৈকে ককায়েক আচলতে মোৰ লগ আছিলে অ' মানে তেওঁৰ দ্বাৰা তেনেকুৱা ধৰণত তাই নলবাৰী ৰাস চাব গ'ল ৰাস চাব যোৱাতে আমি লগ লগ পালোঁ তাৰপিছত আচলতে মই সিমান এটা ইণ্টাৰেষ্ট নাছিলোঁ কিন্তু তাই ফোন কৰিলে তাই ফোন কৰিলে মোক পিছদিনাখন ৰাতি গুচি গ'ল ইয়াতে ৰাতি যোৱাৰ পিছত পিছদিনাখন মোক নিজে ফোন কৰিছে তেতিয়াৰ পৰা মানে কিবা এটা ভাল লাগিলে কথা পাতোঁ মই চেভ কৰিছোঁ তাই চেভ কৰা নাই যে মই ফোন কৰা নাই আগতে তাই নিজে ফোন কৰিছে তাৰপিছত তুমি নেক্সট টাইম ক'ত লগ পালা নেক্সট টাইম মই লগ পালোঁ মই গুৱাহাটী আহিলোঁ গুৱাহাটী মই লগত থাকোঁ তাই থাকে বেছি দূৰত নহয় আমাৰ বৰচুকত মানে এইটো লখৰা গড়চুক যি আছে তাতে থাকে ন জালুকবাৰীৰ পৰা এইফালে বৰাগাঁও পাৰ হৈ গড়চুক নিশ্চয় গড়চুকৰ নেক্সট ষ্টপেজ লখৰা হয় মই লখৰা থাকোঁ তাই গড়চুকত থাকে তো তেনেকে তাৰ পিছত ফোন কৰিলে ফোনত আমাৰ কথা হ'ল বহুখিনি কথা আগবাঢ়িলে তাৰপিছত ছমাহমান পিছত পলাই লৈ আহিলোঁ এজনী ছোৱালী মই এজনী ছোৱালী এনেকুৱা মই প্ৰথমজন মানুহ যে এজনী ছোৱালী চাৰিবাৰ পলাই আনিছোঁ এজনী ছোৱালী এনেকুৱা মই প্ৰথমজন মানুহ যে এজনী ছোৱালী চাৰিবাৰ পলাই আনিছোঁ ৰাজবাৰীৰ মুখত আপোনালোকে নিজে শুনক এজনী ছোৱালী চাৰিবাৰকৈ পলাই আনিছে তাতকৈ আৰু কিবা ডাঙৰ কথা হ'ব পাৰে নেকি আৰু এই মানে তুমি চাৰিবাৰ কিন্তু কিন্তু তাত এটা কথা আছে চাদিকা লাড্ডু যো খাই বৌ পস্তায় যো নেই খাই বৌ পস্তায় ৰাজভাইৰ কণ্ঠত এটা
আর রাজবাড়ী কণ্ঠত হিয়াবার জনপ্রিয় গীত এটা আমি শুনব বিচার এটা চাই থাক। ঠিক আছে, হিয়ামিঠি হিয়ামিঠি আসলে হিয়ামিঠি মোট বা হয় বা বলে মানে মরম মোর বা হয় জনপ্রিয় হয় কিছুমান গীত ওলাইছিলে, তার মাজত এটা সবকে ফেভারিট গীত নেনোকারী ওলাইছিলে, তো এবার মই গাব ট্রাই করছো আসলে গানটো মোট ঠিক সুধি তোর ঘরতে কই ভুলাই দিম মেদিন মেনকা নেন গাড়ি লই অভম দেহু তারাই সুধিলে মারি দিম ফাঁকি আমারে সিনাকি হল ক্লাস নাইনরে বুলি ও দেখাও যেনে ভয়তে ও দেখাও ভূমি কম্প বুকুতে ভাবি যোৱাই বুলি কওঁ কি দৰে ঘূৰি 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 সুধি তোৰ ঘৰতে গৈ ওলাই দিম এদিন মেনকা ৰাজবাৰী কণ্ঠৰ সঁচাকৈ হিয়াবাৰ জনপ্ৰিয় গীতটো শুনি খুবেই বেছি ভাল লাগিলে, আৰু আপোনালোকে কেনেকুৱা পালে নিশ্চয় কমেণ্ট কৰি জনাব। আৰু এতিয়া ৰাজবাৰীৰ পৰা আমি বেলেগ এটা টপিকলৈ যাব বিচাৰোঁ আৰু এয়া নেক্সট লেভেল এটাত আহিছোঁ। সকলোৱে চাই আছে সকলোৰে মৰমৰ ৰাজবাৰী কণ্ঠত বিশেষ সন্ধিয়া নে কি কয়, আৰু একচুৱেলি আজি ৰাজবাৰীক মই ধন্যবাদ জনাব লাগিব, মানে আজি মোক এই ৰাজবাৰীৰ বহুমূলীয়া সময়খিনি মোৰ কাৰণে মানে কটাইছে, সেইটো কাৰণে মই ধন্যবাদ জনাইছো ৰাজবাৰীক। তোমাৰ ফেভৰেট ছিংগাৰ কোন, তুমি এটা মই জানো তুমি দাদা বহুত ভাল পোৱা ফেভৰেট ছিংগাৰ আনটো হয় সুনীতাই হয় প্ৰথম, মই জানো তুমি দাদাক বহুত ভাল পোৱা, দাদাৰ বাহিৰে তুমি আৰু আন সবতকে মানে ফেভৰেট মোৰ ছিংগাৰ কুমাৰ শানু, কুমাৰ শানু বহুত ভাল পাওঁ তেওঁৰ গীত। আজি মই জাষ্ট আজি মই এটা ফেচবুকত এটা পোষ্ট দিছো কুমাৰ শানু জি তথা দিলৱালে গীত এটা, আৰু মই এই মুহূৰ্তত ৰাজবাৰী কণ্ঠত নিজে শুনিলো কুমাৰ শানুত ৰাজবাৰী কণ্ঠত এইটো গীত শুনিব বিচাৰো দুলিয়ান। ঠিক আছে, মই গীতটো এবাৰ গাব ট্ৰাই কৰিছো, আৰু তাৰ আগতে মই এটা কথা জনাব বিচাৰো ৰাইজ আপোনালোকক, আৰু এইটো ভিডিঅ'ৰ ডিচক্ৰিপশ্যনত ৰাজবাৰীৰ এটা ইউটিউব চেনেল আছে, ইউটিউব চেনেলৰ লিংকটো থাকিব, আৰু ৰাজবাৰীৰ ফেচবুক চেনেলৰ লিংক থাকিব, আৰু সকলোৱে মৰম দিব আকোৱালি দিব ৰাজবাৰীৰ ভিডিঅ'বোৰ চাব, নতুন নতুন ভাল ভিডিঅ' আহি আছে, সকলোৱে ভাল পাব নিশ্চয়। আৰু তাৰ আগতে আমি এতিয়া ৰাজবাৰীৰ কণ্ঠ শুনিব বিচাৰোঁ কুমাৰ শানুৰ। ঠিক আছে, গাব ট্ৰাই কৰিছোঁ আৰু কৈছে কি গাব ট্ৰাই কৰিছে জিতা জিসকে লিয়ে জিসকে লিয়ে মরতা থা জিতা থা জিসকে লিয়ে জিসকে লিয়ে মরতা থা এক এসি লড়কি জিসে মেঁ প্যার করতা এক এসি লড়কি জিসে মেঁ প্যার করতা কিতনি মোহাব্বত হ্যায় মেরে দিল মেঁ কেসে বতাও উসে
कैसे बताऊं से दीवानगी ने पागल किया है, कैसे बताऊं उसे, कैसे बताऊं उसे, मिटाने से भी ना मिटेगी मेरी दास्तां। वो कैसी लड़की थी जिसे मैं प्यार करता था। गाइस আপোনালোকে কেনে কাবলে নিশ্চয় জানাব, সকলে ইয়ার চ্যানেলটো লাইক করব, কমেন্ট করব, লগতে সাবস্ক্রাইব করব। মানে একচুয়ালি ৰাজভাই নতুন কৰি ইউটিউব চেনেল খুলিছে আৰু আগুৱাই যোৱাৰ কাৰণে চেষ্টা কৰি আছে আৰু আপোনালোকে মৰম দিয়ে নিশ্চয় আগুৱাই যাব। আৰু যিহেতু আপোনালোকে ৰাইজ আপোনালোকে ৰাজভাই বহুত বেছি ভাল পায় আৰু ৰাজভাই নতুন নতুন গানবিলাক পাই থাকিব, ইমান ধুনীয়া আমাৰ নিশ্চয় এনেদৰে ভাল ভাল গীত পাই থাকিব ৰাজভাইৰ কণ্ঠত। আৰু আজিলৈ ইমানতে সামৰো আমি। জয় আই অসম, জয় অসম।